পানীৰ টেংকি টেপ খুলিলেই ওলাই জুইৰ দৰে গৰম পানী। এই চাৰিটা সহজ টিপছত পানী হ'ব বৰফৰ দৰে শীতল। কেনেকৈ পানী শীতল হ'ব জানিবলৈ ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰক। বাহিৰত ৰ'দত জ্বলি পুৰি অহাৰ পিছত ঘৰলৈ আহি পানীৰ টেপটো খোলাৰ লগে লগে গৰম পানী ওলায়। গৰমৰ দিনৰ এই অস্বস্তিকৰ সমস্যাৰ পৰা মুক্তি পোৱাৰ উপায়ো অতি সহজ। এই কেইটামান উপায় অৱলম্বন কৰিলে ৰ'দ যিমানেই প্ৰখৰ নহওক কিয় আপুনি আপোনাৰ ঘৰৰ টেপৰ পৰা ঠাণ্ডা পানী পাব। এক, টেংকিটো ঢাকোন দি ৰাখক। সূৰ্যৰ প্ৰখৰ তাপে টেংকিৰ পানী গৰম কৰে, গতিকে নিশ্চিত হওক যে সূৰ্যৰ পোহৰ যাতে পোনে পোনে গৈ টেংকিটোত নপৰে। দুই, এখন ডাঠ কাপোৰ বা টেংকিৰ কভাৰ ক্ৰয় কৰি টেংকিটো ঢাকি ৰাখিব লাগে। ইয়াৰ ফলত সূৰ্যৰ পোহৰ তাপ পোনপটীয়াকৈ অহা বন্ধ হৈ পৰিব আৰু পানী বহু সময়লৈকে ঠাণ্ডা হৈ থাকিব। টেংকিৰ বাহিৰত চূণ বা মাটিৰ প্ৰলেপ লগাব লাগে। টেংকিৰ বাহিৰত এই আৱৰণে প্ৰত্যক্ষ সূৰ্যৰ পোহৰ টেংকিত নলগাকৈ ৰাখে, ফলত পানী শীতল হৈ থাকে। চাৰি, টেংকিটোক বগা ৰং লগালে টেংকিত প্ৰত্যক্ষ সূৰ্যৰ পোহৰ সোমাব নোৱাৰে। ইয়াৰ উপৰি বগা ৰঙৰ বাবে পানীৰ তাপ বহু কম হয়। বাহিৰত ৰ'দত জ্বলি পুৰি অহাৰ পিছত ঘৰলৈ আহি পানীৰ টেপটো খোলাৰ লগে লগে গৰম পানী ওলায়। গৰমৰ দিনৰ এই অস্বস্তিকৰ সমস্যাৰ পৰা মুক্তি পোৱাৰ উপায়ো অতি সহজ। এই কেইটামান উপায় অৱলম্বন কৰিলে ৰ'দ যিমানেই প্ৰখৰ নহওক কিয় আপুনি আপোনাৰ ঘৰৰ টেপৰ পৰা ঠাণ্ডা পানী পাব। নিউজ টেক্স ৰিপৰ্ট।